हेलो एवरीवन, सो आज आमी आरम्भ करब लाइसु यूनिट थ्री ऑफ द फर्स्ट पार्ट दैट इज इलेक्ट्रोकेमिस्ट्री। सो व्हाट डू यू मीन बाय इलेक्ट्रोकेमिस्ट्री? सो इलेक्ट्रोकेमिस्ट्री इज द स्टडी ऑफ प्रोडक्शन ऑफ इलेक्ट्रिसिटी फ्रॉम एनर्जी रिलीज ड्यूरिंग स्पॉन्टेनियस केमिकल रिएक्शंस एंड द यूज ऑफ इलेक्ट्रिकल एनर्जी टू ब्रिंग अबाउट नॉन स्पॉन्टेनियस केमिकल ट्रांसफॉर्मेशंस। दैट मीन्स এটা স্পন্টেনিয়াস রিয়েকশন আছে, স্পন্টেনিয়াস কেমিকেল রিয়েকশন এটা আছে, সেই রিয়েকশনটো ইউজ কৰি পেলাই তুমি ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰিব পাৰিবা কেমিকেল রিয়েকশনটোৰ পৰা, আৰু ইলেক্ট্ৰিকেল এনাৰ্জি ইউজ কৰি পেলাই তুমি এটা নন স্পন্টেনিয়াস রিয়েকশন তুমি কৰাব পাৰিবা, বুজিছা? তাৰ মানে আমি ক্লাস ইলেভেনৰ যিটো ছেকেণ্ড বুকৰ ফাৰ্ষ্ট চেপ্টাৰটো আছিল ন, তাত ইলেক্ট্ৰলাইচিছ তোমালোকে পঢ়িছিলা। ইলেক্ট্ৰলাইচিছত আমি কি কৰিছিলোঁ যে এটা আমি বেটাৰী কানেক্ট কৰি দিওঁ, তাক ইলেক্ট্ৰিচিটি প্ৰভাইড কৰোঁ। ইলেক্ট্ৰিচিটি প্ৰভাইড কৰাৰ পিছত আমি তাতে ৰিয়েকশ্যনটো হ'বলৈ দিওঁ, যিটো এটা নন স্পন্টেনিয়াছ ৰিয়েকশ্যন। সেইটো নিজে নিজে হৈ নাযায় ৰিয়েকশ্যনটো। কিবা এটা ৰিয়েকশ্যন স্পন্টেনিয়াছ বুলি কেতিয়া কোৱা যায়? যেতিয়া ৰিয়েকশ্যনটো নিজে নিজে হয়। তুমি এক্সটাৰ্নেল ফ'ৰ্চ তুমি একো দিবই নালাগে, এক্সট্ৰা তুমি একো কষ্ট কৰিব নালাগে, তাক দুয়োটা তুমি ৰিয়েক্টেণ্ট মিলাই দিয়া, সিহঁত নিজে নিজে ৰিয়েকশ্যন কৰি ল'ব। সেইটো হৈ গ'ল স্পন্টেনিয়াছ ৰিয়েকশ্যন। আৰু নন স্পন্টেনিয়াছ ৰিয়েকশ্যন কোনটো হ'ব? যিখিনি ৰিয়েকশ্যনছ তুমি নিজে নিজে ৰিয়েক্টেণ্টটা যদি তুমি থৈ দিয়া একেলগে, তাক ৰিয়েকশ্যন হ'বলৈ দিয়া, ৰিয়েকশ্যন হ'বলৈ দিলে সিহঁতকেইটা নিজে নিজে ৰিয়েকশ্যন নহ'ব, তাত তুমি এক্সটাৰ্নেল বস্তু দিব লাগিব। লাইক এতিয়া ইলেক্ট্ৰিচিটি তুমি প্ৰভাইড কৰিব পৰা তাত যাতে ৰিয়েকশ্যনটো হৈ যাওক, তো সেইবোৰ হৈ গ'ল নন স্পন্টেনিয়াছ ৰিয়েকশ্যন। চ' স্পন্টেনিয়াছ ৰিয়েকশ্যনৰ পৰা তুমি কি হ'ল, স্পন্টেনিয়াছ ৰিয়েকশ্যনৰ পৰা মানে তুমি স্পন্টেনিয়াছ ৰিয়েকশ্যন এটাৰ পৰা তুমি ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰিব পাৰা, ইলেক্ট্ৰিকেল এনাৰ্জি প্ৰডিউচ কৰিব পাৰা, আৰু তোমাৰ ইলেক্ট্ৰিকেল এনাৰ্জি আমি প্ৰভাইড কৰিব লাগিব এটা নন স্পন্টেনিয়াছ ৰিয়েকশ্যন কৰিবৰ কাৰণে। গম পালা? তাৰমানে ইয়াত আমি কি কৰিছোঁ, কেমিকেল এনাৰ্জিটো আমি ইলেক্ট্ৰিকেল এনাৰ্জিলৈ কনভাৰ্ট কৰিছোঁ, আৰু ইয়াত ইলেক্ট্ৰিকেল এনাৰ্জিটো কেমিকেল এনাৰ্জিলৈ আমি কনভাৰ্ট কৰিছোঁ। তো এইটো হৈ গ'ল তোমাৰ ইলেক্ট্ৰকেমিষ্ট্ৰীৰ বেছিক কনচেপ্ট। এতিয়া পিছত কি আছে চাওঁ। দ্য ছাবজেক্ট ইজ অফ ইম্পৰ্টেঞ্চ বোথ ফৰ থিয়ৰিটিকেল এণ্ড প্ৰেক্টিকেল কনচিডাৰেশ্যনছ। আ লাৰ্জ নাম্বাৰ অফ মেটেলছ লাইক ছোডিয়াম হাইড্ৰক্সাইড, ক্ল'ৰিন, ফ্ল'ৰিন এণ্ড মেনি আদাৰ কেমিকেলছ আৰ প্ৰডিউচড বাই ইলেক্ট্ৰকেমিকেল মেথডছ। মানে আমি আগতে পাইছোঁ ছোডিয়াম হাইড্ৰক্সাইডৰ আমি এক্সাম্পল পাইছিলোঁ, এই ছোডিয়াম হাইড্ৰক্সাইডটো তোমাৰ নিজে নিজে ফৰ্ম নহ'ব, তাত আমি ইলেক্ট্ৰকেমিকেল মেথডছ ইউজ কৰোঁ, মানে ইলেক্ট্ৰিকেল এনাৰ্জি ইউজ কৰোঁ, আৰু আমি ইলেক্ট্ৰিকেল এনাৰ্জিটো কেমিকেল এনাৰ্জিলৈ আমি কনভাৰ্ট কৰোঁ। কনভাৰ্ট কৰি পেলাই আমি ছোডিয়াম হাইড্ৰক্সাইড তোমাৰ বনাইছিলোঁ হ'ল। কিন্তু যিবিলাক বেটাৰিছ আছে, ফুৱেল চেলছ আছে, এইবিলাক যেনেকৈ আমাৰ চপৰ সকলো ঘৰত নাথাকিব পাৰে বা থাকিলে গম পাবা, যিটো আমাৰ ইনভাৰ্টাৰ হয় ন, বেটাৰী পানী, বেটাৰীত আমি পানী দিওঁ হয়নে, সেইটোৰ পিছফালে পাবা কেনেকুৱা কি কি ৰিয়েকশ্যনৰ কাৰণে সি আমি কাৰেণ্ট পাইছোঁ। বা তোমাৰ আমি যিবিলাক বেটাৰী ইউজ কৰোঁ, ঘড়ীত ইউজ কৰা বেটাৰী, যিকোনো কৰা বেটাৰী, সেই বেটাৰীবিলাকত ৰিয়েকশ্যন হয়, সেই কেমিকেল ৰিয়েকশ্যন হৈ থাকে সেই বেটাৰীবিলাকৰ ভিতৰত। তো সেই কেমিকেল ৰিয়েকশ্যনটোৰ পৰা আমি ইলেক্ট্ৰিচিটি পাওঁ, পাইছানে, তাৰ পৰা আমি কাৰেণ্ট পাওঁ। মানে তাতো কেমিকেল এনাৰ্জিৰ পৰা ইলেক্ট্ৰিকেল এনাৰ্জিলৈ কনভাৰ্ট কৰা যায়। বেটাৰীত ফুৱেল চেলছ কনভাৰ্ট কেমিকেল এনাৰ্জি ইনটু ইলেক্ট্ৰিকেল এনাৰ্জি, বেটাৰিজ এণ্ড ফুৱেল চেলছ কনভাৰ্ট কেমিকেল এনাৰ্জি ইনটু ইলেক্ট্ৰিকেল এনাৰ্জি এণ্ড আৰ ইউজ অন লাৰ্জ স্কেল ইন ভেৰিয়াছ ইনষ্ট্ৰুমেণ্টছ এণ্ড ডিভাইচেছ, বুজিলা? দ্য ৰিয়েকশ্যন কেৰিড আউট ইলেক্ট্ৰকেমিকেলি কেন বি এনাৰ্জি এফিচিয়েণ্ট এণ্ড লেছ পলিউটিং। মানে তোমাৰ যিবিলাক আমি ইলেক্ট্ৰিকেল এনাৰ্জি, চৰি, কেমিকেল এনাৰ্জিৰ পৰা যিবিলাক ইলেক্ট্ৰিকেল এনাৰ্জি আমি পাওঁ ন, প্ৰডিউচ কৰোঁ, সেইখিনি বহুত এফিচিয়েণ্ট হয়, মানে এনাৰ্জি এফিচিয়েণ্ট হয় আৰু লেছ পলিউটিং হয়। সেইকাৰণে কি হৈ যায়, দ্য ষ্টাডি অফ ইলেক্ট্ৰকেমিষ্ট্ৰী ইজ ইম্পৰ্টেণ্ট ফৰ ক্ৰিয়েটিং নিউ টেকন'লজিজ ডেট আৰ ইক' ফ্ৰেণ্ডলি। এইটো বহুত ইম্পৰ্টেণ্ট হয়, ইক' ফ্ৰেণ্ডলি হয় মানে এই ৰিয়েকশ্যনছবিলাক হ'ল। তো সেইকাৰণে এইটো বহুত প্ৰয়োজনীয়তা আছে হ'ল, বহুত ইম্পৰ্টেণ্ট হয় এইটো। দ্য ট্ৰান্সমিশ্যন অফ চেঞ্চৰি ছিগনেলছ থ্ৰু চেলছ টু ব্ৰেইন এণ্ড ভাইচ ভাৰ্চা এণ্ড কমিউনিকেশ্যন বিটুইন দ্য চেলছ ইজ অলছো ইজ আৰ নোন টু হেভ চেলছ আৰ নোন টু হেভ ইলেক্ট্ৰকেমিকেল অৰিজিন। মানে এতিয়া যে আমাৰ ছ'ডিয়াম পটাছিয়াম পাম্প আমাৰ ব্ৰেইনত, তোমালোকে বায়'লজিত পঢ়িছিলা, এইটো ক্লাছ ইলেভেনতে আছিলে চেপ্টাৰটো, মোৰ মনত আছে। তাত আমি ছ'ডিয়াম পটাছিয়াম পাম্প পাইছিলোঁ হ'ল, তাৰপৰা আমি
সেইখিনিও সেইটো এটা তোমাৰ সেইটো এটা ইলেক্ট্ৰকেমিষ্ট্ৰি তাত সোমাই আছে। কেনেকৈ ইলেক্ট্ৰিকেল মানে আমি চেঞ্চৰিজবিলাক বিভিন্ন ব্ৰেইনৰ পৰা তোমাৰ বিভিন্ন চেলছবিলাকলৈ বা চেলছৰ পৰা ব্ৰেইনলৈ কেনেকৈ মানে ছিগনেলছবিলাক ট্ৰেন্সমিশ্যন হয়, সেই বস্তুটোতো তোমাৰ ইলেক্ট্ৰকেমিষ্ট্ৰি আল্টিমেটলি সোমাই আছে। ইলেক্ট্ৰকেমিষ্ট্ৰি ইজ দেয়াৰ ফৰ আ ভেৰি ভাষ্ট এণ্ড ইণ্টাৰ ডিচ এইখিনি নালাগে বাৰু ছাবজেক্ট, সেইটোত মই যিটো কথা কৈছোঁ। ইন দিছ ইউনিট উই উইল কনভাৰ্ট অনলি চাম অফ ইটছ ইম্পৰ্টেণ্ট এলিমেণ্টাৰী এছপেক্টছ। হ'ল, এতিয়া চোৱা দুটা ধৰণৰ কথা হ'ল, এটা হ'ল ইলেক্ট্ৰকেমিকেল চেলছ। ইলেক্ট্ৰকেমিকেল চেলছ কি হ'ল? ইলেক্ট্ৰকেমিকেল চেলছ ডেনিয়েল চেলছ অৰ গেলভেনিক অৰ ভল্টেইক চেল, গেলভেনিক চেল, ইলেক্ট্ৰকেমিকেল চেল, ডেনিয়েল চেল, এইকেইটা চব একে হয়। হ'ল, এতিয়া ইলেক্ট্ৰকেমিকেল চেলছবিলাকত কি কৰা যায়? এটা স্পণ্টেনিয়াছ ৰিডক্স ৰিয়েকশ্যন। এতিয়া ৰিডক্স ৰিয়েকশ্যন মনত আছে তোমালোকৰ? ৰিডক্স ৰিয়েকশ্যন, ছাপ'জ এ প্লাছ বি, বিৰ পৰা তোমাৰ কনভাৰ্ট হয় ধৰি লোৱা চি প্লাছ ডি, ইয়াত এৰ পৰা ধৰি লোৱা চি ফৰ্ম হৈছে আৰু ইয়াত এৰ অক্সিডেশ্যন হৈছে, ইয়াত এৰ অক্সিডেশ্যন হৈছে আৰু বিৰ পৰা যেতিয়া ডি ফৰ্ম হৈছে, বিৰ পৰা যেতিয়া ডি ফৰ্ম হৈছে তেতিয়া এটা ৰিডাকশ্যন হৈছে। এৰ পৰা চি ফৰ্ম হওঁতে এৰ অক্সিডেশ্যন হৈ পেলাই চি ফৰ্ম হৈছে, বি ৰিডাকশ্যন হৈ পেলাই ডি ফৰ্ম হৈছে। তো ইয়াত ছাইমাল্টেনিয়াছলি অক্সিডেশ্যন আৰু ৰিডাকশ্যন দুয়োটা হৈ আছে। তো যেতিয়া ছাইমাল্টেনিয়াছলি অক্সিডেশ্যন এণ্ড ৰিডাকশ্যন দুয়োটা হয় এটা ৰিয়েকশ্যনত, তেতিয়া এটা ৰিডক্স ৰিয়েকশ্যন বুলি কোৱা যায়। তো ইয়াত ইলেক্ট্ৰকেমিকেল চেলছো সেইটোৱে হয়, যিবিলাক ৰিডক্স স্পণ্টেনিয়াছ ৰিয়েকশ্যন না, যিবিলাক ৰিডক্স স্পণ্টেনিয়াছ ৰিয়েকশ্যনছ, সেই ৰিয়েকশ্যনছবিলাকৰ পৰা আমি কেমিকেল এনাৰ্জিটো ইলেক্ট্ৰিকেল এনাৰ্জিলৈ কনভাৰ্ট কৰোঁ। আৰু এটা বস্তু আছে ইলেক্ট্ৰলাইটিক চেলছ। এতিয়া ইলেক্ট্ৰলাইটিক চেলছ হ'ল য'ত তোমাৰ ইলেক্ট্ৰিকেল এনাৰ্জিটো কেমিকেল এনাৰ্জিলৈ কনভাৰ্ট কৰা যায়। য' আমি দুটা ধৰণে ইয়াত চেলছ পাম, এইটো হ'ল ইলেক্ট্ৰকেমিকেল চেলছ আৰু ইলেক্ট্ৰলাইটিক চেলছ। ইলেক্ট্ৰকেমিকেল চেলছতো কৈছোৱে য'ত তোমাৰ কেমিকেল এনাৰ্জিটো ইলেক্ট্ৰিকেল এনাৰ্জিলৈ কনভাৰ্ট কৰা যায়, কেমিকেল এনাৰ্জিটো তোমাৰ ইলেক্ট্ৰিকেল এনাৰ্জিলৈ তোমাৰ কনভাৰ্ট কৰা যায়, আৰু ইলেক্ট্ৰলাইটিক চেলত ইলেক্ট্ৰিকেল এনাৰ্জিটো কেমিকেল এনাৰ্জিলৈ কনভাৰ্ট কৰা যায়। হ'ল, ইলেক্ট্ৰলাইটিক চেলছৰ এটা এক্সাম্পল তোমালোকে আমি 9-10 পাইছিলোঁ ইলেক্ট্ৰলাইচিছ, আৰু ক্লাছ 11 ছেকেণ্ড বুকখনৰ ফাৰ্ষ্ট চেপ্টাৰ, ইয়াৰ ছেকেণ্ড বুকখনৰ ফাৰ্ষ্ট চেপ্টাৰটো আমি ইলেক্ট্ৰলাইটিক চেলছৰ আমি এক্সাম্পল পাইছিলোঁ, য'ত আমি ইলেক্ট্ৰিকেল এনাৰ্জিটো কেমিকেল এনাৰ্জিলৈ কনভাৰ্ট কৰিছিলোঁ আৰু এটা নন স্পণ্টেনিয়াছ ৰিয়েকশ্যন এটা আমি কৰাইছিলোঁ। হ'ল, এইটো বাৰু পাছত আছে ইলেক্ট্ৰলাইটিক চেলছৰ কথাটো, এতিয়া আমি ইনিচিয়েলি আমি পাম ইলেক্ট্ৰকেমিকেল চেলছৰ কথাটো। এতিয়া ইলেক্ট্ৰকেমিকেল চেলছত কি কৰা যায়? ইয়াত এটা তোমালোকৰ ছেটআপ এটা দিছে কেনেকৈ তোমাৰ হেৰি ৰিয়েকশ্যনটো হোৱা, এটা ৰিয়েকশ্যনৰ পৰা তুমি কেনেকৈ ইলেক্ট্ৰিচিটি তুমি প্ৰডিউচ কৰিবা, এই বস্তুটো নতুন হয়, এইটো বস্তু চাই লোৱা। ইয়াত কি কৰা গৈছে, এইটো দুটা বিকৰ দেখিছা? হ'ল, এইখিনি যিখিনি চলিউশ্যনটো আছে ন, এই চলিউশ্যনটোত তোমাৰ জিংক ইয়াত লিখ আঁকি দিছোঁ, ইয়াত তোমাৰ এটা ইলেক্ট্ৰড আছে, ইলেক্ট্ৰডত তোমাৰ এতিয়া জিংক মেটেলৰ হয়। হ'ল, এইটো জিংক মেটেল, ইয়াত মেটেলিক জিংক আছে। হ'ল, আৰু ইয়াত আছে ন, ইয়াত কি আছে, জেড এন টু প্লাছ, ইয়াত জিংকৰ আয়নকেইটা আছে, লাইক তুমি জেড এন এছ অ' ফ'ৰ এইটো ৰাখিব পাৰা, ইয়াত এক্সাম্পল ইয়াত এইটো দিছে। হ'ল, আৰু ইয়াত কি কৰিছে, ইয়াতো চেম, ইয়াত কপাৰ মেটেল আছে, ইয়াত কপাৰ মেটেল আছে আৰু ইয়াত তোমাৰ চি ইউ টু প্লাছ তোমাৰ আয়ন চি ইয়াত আছে। তো ঠিক তেনেকৈ তুমি চি ইউ এছ অ' ফ'ৰ তুমি দিব পাৰা ইয়াতে। হ'ল, তো ইয়াত কি কৰিছে, ইয়াত তোমাৰ এটা মেটেলিক, এইটো এটা ইলেক্ট্ৰড হয় ন, এইটো এটা কপাৰ ইলেক্ট্ৰড আৰু এইটো তোমাৰ জিংক ইলেক্ট্ৰড, এতিয়া ইয়াত মেটেলিক হয়, হা এইটো মেটেলিক হয়, এই দুটা মেটেলিক হয়, বাট ইয়াত যিটো চলিউশ্যনটো আছে ন, ইয়াত যিটো চলিউশ্যনটো আছে, সেই চলিউশ্যনটো তোমাৰ ইয়াৰ আহি আয়নিক ফৰ্মটো আছে। হ'ল, এতিয়া কি কৰিছে, মেটেলিক ৱায়াৰ এডাল দি দুয়োটা যদি কানেক্ট কৰি দিওঁ, দুয়োটা কানেক্ট কৰি দিওঁ, ইয়াত কি হ'ব, ইয়াৰ পৰা ইলেক্ট্ৰন ফ্ল' হ'ব আৰু ইয়াতে এটা ছল্ট ব্ৰিজ দিয়া গৈছে, এটা ব্ৰিজ দিয়া গৈছে, ছল্ট ব্ৰিজৰ কামটো পাছত গম পাবা ছল্ট ব্ৰিজটো কিয় দিছে, বাৰু যি নহওক, ইয়াত কি হ'ব, ইয়াত এই ৰিয়েকশ্যনটো হ'ব, মানে জিংকটোতো মেটেল মেটেল ফৰ্মত আছিলেই তোমাৰ ইলেক্ট্ৰডটোত। হ'ল, এতিয়া মেটেল ফৰ্মটোৰ পৰা ই ইয়াৰ আয়নিক ফৰ্মটোলৈ আহিব। হ'ল, এইটো কি হৈছে, ইয়াত অক্সিডেশ্যন হৈছে। হ'ল, ইয়াৰ পৰা ইয়াতে
रिडक्शन हम माने इत के जानने इत की जिंक तुम मेटेलिक फर्म आ जेड एन फर्म आता जेड एने जो तुम दूटा इलेक्ट्रन लूज कर दिए दूटा इलेक्ट्रन लूज कर दिए इतने जेड एन टू प्लस हम ना हल इतो ये क्या इतना जीखिन जिंक आ मेटेलिक फर्म सी इलेक्ट्रन दूटा लूज कर पे तल ले गुस इंटर सल्यूशन तो गुस और जेड एन टू प्लस फर्म कर इतना अलरेडी जेड एन टू प्लस आम आटअप करूँ कि यार क्षेत्र तो किस जेड एन टे दो इलेक्ट्रन लूज कर पे तुम इले सल्यूशन गुसी तो फल तार फल किसान इलेक्ट्रोड तो नई इलेक्ट्रोड तो तुम पतल हो आगे जो इन सपोज मोटा आज इलेक्ट्रोड तो जिंक गुस जगे लगे इलेक्ट्रोड तो तुम पतल हो ना जानू गम पासा ना कारण जिंक ऊल से न इलेक्ट्रनब लूज कर इलेक्ट्रन दो इलेक्ट्रन जो लूज कर जिंके सही इलेक्ट्रन तो मेटेलिक वायरे ये गुस इलेक्ट्रन तो तो इलेक्ट्रन तो फ्लो हल ना और आम जानू इलेक्ट्रन फ्लो हुआ मानी इलेक्ट्रिसिटी है करेन्ट है कि है करेन्ट तो कि इलेक्ट्रन फ्लो है सो इलेक्ट्रन तो फ्लो है सी आल हल और ये अहार पास ये इलेक्ट्रन तो अहार पास इतना जीवन कपर टू प्लस आसे न कपर टू प्लसे कपर बनबे तक दो इलेक्ट्रन लगे दूटा इलेक्ट्रन लगे दो इलेक्ट्रन कौर पाले यारा पाले आहिले दूटा इलेक्ट्रन लूज कर दो इलेक्ट्रन लूज कर पे ये जिंक टू प्लस और इलेक्ट्रन दो मेटेलिक वायरे गोल मेटेलिक वायरे गई पे इतना जीवन कपार आसे ना कपार बे इलेक्ट्रन तो एक्सेप्ट कर पे ये गुस इलेक्ट्रोड तो गुस तो यार क्षेत्र तो उल्टा हम यार क्षेत्र जो आगे पतल आसे तो इतना कपार लगे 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 और मोटा हो जा इलेक्ट्रोड तो गम पालाने कि हल रिएक्शन तो आल्टिमेटली इत जिंक यू सलिड फर्म आसे मेटेलिक फर्म मानी कि सलिड फर्म आसे इलेक्ट्रोड थका जिंक तो तो इलेक्ट्रोड थका जिंक तो गई पे तुम जिंक टू प्लस गोल और सी सल्यूशन तो गल और कपार सल्यूशन इफाले इट बिकज जी कपार तो सल्यूशन आसे नी कपार तो गई पे तुम सरी कपार आयन तो गई पे तुम रिडक्शन हो पे कपार मेटेलिक फर्म गोल हल तो ये हल तर मेन रिएक्शन तो इते चुना इतने इलेक्ट्रन फ्लो तो इतो जास्ट एट जिंकर एग्जाम्पल से न इतना कि इलेक्ट्रन फ्लो हम तो इतना कारेन्ट नपाम जानू इतने इतने जो तुम वोल्टमीटर एट लगे यू तो सिग्नल देखा इतने हल न वोल्टमीटर तो लिखा गम पा इतने हल तो इतना कि कैसे सेटअप हाँ इतना और एक कथ कह दूँ इतना क्वेश्चन तुम लोग जिंकनो के लिए हल जिंकनो के लिए इलेक्ट्रन लूज कर उल्टा तो हम पारे हेतन न कपारे तुम इलेक्ट्रन लूज कर पे तुम मानने आल्टिमेटली एने पारेहन लाइक मानने एने पारेहन ना कपारटे तुम लूज कर सरी कपारटे तुम इलेक्ट्रन इलेक्ट्रन गेन कर मानने उल्टा रिएक्शन गम पासा ना कपारटे कि इलेक्ट्रन तो लूज कर इलेक्ट्रन तो लूज कर पे कपार आयन तो ये गुस हल और इलेक्ट्रन तो ये गई पे जिंके तुम एक्सेप्ट एक्सेप्ट कर जब जिंक टू प्लस आसेखी इलेक्ट्रन तो एक्सेप्ट कर पे जिंक गुस ग मेटेलिक फर्म गुस गए हम पारे एने रिएक्शन हम पारे बट क्य ना तारो एक पार्टिकुलर रूल आसे तो बस्तुखि ये चैप्टरते आज इलेक्ट्रोकेमिकल सीरीज यू इलेक्ट्रोकेमिकल सीरीज ये बस्तुखि जो कम तैयार बुझी पा एक्सुअलि किहर कारण यार रिभार्स रिएक्शन तो नोले रिएक्शन तो क्या एने बुझी पा तो यार पार्टिकुलर रूल आस हल सो बार कम खाली इतना बर्तमान एने के बुझी थी दिया एक्सुअलि के कारेन्ट तो फ्लो हल तो इतना कारेन्ट पाल ये इतना इते जो तुम हेरी कनेक्ट कर दिया आई मीन इतना ये तो चुना एडाल कपार तुम इलेक्ट्रोडाल आसेडाल सरी एडल जिंक इलेक्ट्रोड आज कपार इलेक्ट्रोडाल आसे जेड एन एसओ फोर सी यू एसओ फोर सल्ट ब्रिज दिल कारेन्ट तो ये फ्लो हो मैं सरी इलेक्ट्रन तो ये गई आसे और कारेन्टर इलेक्ट्रन डायरेक्शन उल्टा साइडे कारेन्टर डायरेक्शन थके ना तो इलेक्ट्रन तो फ्लो तो कारेन्ट फ्लो ये फ्लो हम तो इते आम तुम सेटअप किसान दिल बेटेरी दिल चुना इत की ना सो
সো ইয়াত কি কৰিছে এক্সটাৰনেল পটেনশিয়াল এটা দি দিছে মানে এফালে যেতিয়া কাৰেণ্ট ফ্লো হৈ আছিলে ইয়াত এটা পাৰ্টিকুলাৰ ভল্টেজত ই ফ্লো হৈ গৈ থাকিব ইয়াৰ এটা পাৰ্টিকুলাৰ ভল্টেজ থাকিব তো ইয়াত কি কৈছে ইফ এন এক্সটাৰনেল অপজিট পটেনশিয়েল ইজ এপ্লাইড ইন দ্য গেলভেনিক চেল এণ্ড ইনক্ৰিজ শ্লোলি উই ফাইণ্ড ডেট দ্য ৰিয়েকশ্যন কণ্টিনিউজ টু টেক প্লেচ টিল দ্য অপজিট ভল্টেজ ৰিচেছ দ্য ভেল্যু অফ 1.1 ভল্ট মানে কাৰেণ্ট গৈ আছে এফালে কাৰেণ্ট গৈ আছে এইফালে ইলেক্ট্ৰনৰ ফ্লো হৈ আছে এইফালে ইয়াতে তো এতিয়া এক্সটাৰনেল ভল্টেজ এটা এপ্লাই কৰিছে ইয়াৰ অপজিটত ইয়াৰ অপজিটত যেতিয়া এক্সটাৰনেল ভল্টেজ এটা ইহঁতে এপ্লাই কৰিব বাহিৰৰ পৰা তেতিয়া ইয়াতে এটা পাৰ্টিকুলাৰ ভল্টেজতো ই গৈ আছে না গৈ আছে যেতিয়া দেখা গৈছে যে এক্সপেৰিমেণ্টেল দেখা গৈছে যেতিয়া তোমাৰ ভল্টেজটো ইয়াৰ বহা এক্স মানে এক্সটাৰনেল অপজিট ভল্টেজটো যেতিয়া বহাই বহাই গৈ থাকিব গৈ থাকিব গৈ থাকিব যেতিয়া 1.1 ভল্ট হ'বগৈ ন এই ৰিয়েকশ্যনটো ষ্টপ হৈ যায় কপালা এই ৰিয়েকশ্যনটো ষ্টপ হৈ যাব আৰু যেতিয়া সেইটো 1.1তকৈ যেতিয়া বেছি হ'ব ভল্টেজটো 1.1তকৈ বহাই বহাই গৈ আছে 1.1ত ষ্টপ হৈ গ'ল ৰিয়েকশ্যনটো 1. যেতিয়া লেছ দেন 1.1 আছিলে ইয়াৰ ভল্টেজ যেতিয়া লেছ দেন 1.1 ভল্ট আছিলে তেতিয়া ৰিয়েকশ্যনটো হৈ আছিলে যেতিয়া 1.1ৰ ইকুৱেল হ'ল তেতিয়া ৰৈ গ'ল ৰিয়েকশ্যনটো ৰৈ গ'ল আৰু যেতিয়া 1.1 ভল্টতকৈ যেতিয়া বাঢ়ি গ'ল এক্সটাৰনেল ভল্টেজটো তেতিয়া ৰিভাৰ্ছ ৰিয়েকশ্যনটো হ'বলৈ ল'লে মানে এই যিটো ৰিয়েকশ্যন হয় ন এই ৰিয়েকশ্যনটো এটা স্পণ্টেনিয়াছ ৰিয়েকশ্যন হয় এইটো নিজে নিজে হৈ আছে হ'ল ইয়াৰ যিটো উল্টা ৰিয়েকশ্যন কি হ'ব এইটো অবভিয়াছলি নন স্পণ্টেনিয়াছ ৰিয়েকশ্যন হ'ব আৰু যেতিয়া এক্সটাৰনেল ভল্টেজটো 1.1তকৈ যেতিয়া বঢ়াই দিলে তেতিয়া এই ৰিয়েকশ্যনটো হ'বলৈ ল'লে মানে যিটো নন স্পণ্টেনিয়াছ ৰিয়েকশ্যন আছিলে সেই ৰিয়েকশ্যনটো হ'বলৈ ল'লে তোমাৰ এক্সটাৰনেল ভল্টেজটো 1.1 ভল্টতকৈ বঢ়াই দিয়াৰ পাছত তেতিয়া এইটো ইলেক্ট্ৰকেমিকেল চেল হিচাপে থকাগৈ নাই আৰু আগতে ই ইলেক্ট্ৰকেমিকেল চেল আছিলে কিন্তু এতিয়া ই এটা ইলেক্ট্ৰলাইটিক চেল হিচাপে বিহেভ কৰিব বিকজ তোমাৰ এক্সটাৰনেল ভল্টেজ দিছে নন স্পণ্টেনিয়াছ ৰিয়েকশ্যন এটা ইহঁতে কৰোৱাইছে ন এক্সটাৰনেল ভল্টেজ দি পেলাই তো এতিয়া ই এটা ইলেক্ট্ৰলাইটিক চেল হিচাপে বিহেভ কৰিব বুজিলা আৰু এটা কথা চোৱা ইয়াত যেতিয়া ৰিয়েকশ্যনটো যেতিয়া 1.0 ৰিয়েকশ্যনটো হৈ আছিলে আৰু তোমাৰ কাৰেণ্ট পাছ হৈ আছিলে এইফালেদি ইলেকট্ৰন পাছ হৈ আছে কাৰেণ্টটো এইফালে গৈ আছে চৰি চ' এতিয়া ইলেকট্ৰন গৈ আছিলে এটা পাৰ্টিকুলাৰ ভল্টেজত গৈ আছে না যেতিয়া 1.1ৰ ইকুৱেল হৈ গ'ল তাৰ ৰিয়েকশ্যনটো অফ হৈ গ'ল বন্ধ হৈ গ'ল হ'ল তাৰমানে কি ইয়াৰ যিটো ৰিয়েকশ্যনৰ যিটো ভল্টেজটো অবভিয়াছলি 1.1 ভল্ট হ'ব লাগিব ইয়াৰ 1.1 ভল্টত ই ৰিয়েকশ্যনটো হৈ আছিল কাৰণেইতো ইয়াৰ পৰা যেতিয়া অপজিট 1.1 ভল্ট দিয়া গ'ল এক্সটাৰনেলি অপজিট দিয়া গ'ল তেতিয়াহে এইটো ৰিয়েকশ্যনটো ৰৈ যাব না গম পালানে এতিয়া 1.1 ভল্টটো আমি কেনেকৈ পালোঁ তাৰো কেলকুলেশ্যনৰ কথা আছে এইফালে পিছফালে পাবা কেনেকৈ কেলকুলেশ্যন কৰি 1.1 ভল্ট পাইছোঁ সেইখিনি এটা কথা তো ইয়াত মেইনলি আমি এইটোৱেই বুজিলোঁ যে ইয়াত 1.1 ভল্টত তোমাৰ ৰিয়েকশ্যনটো হৈ আছিলে আৰু 1.1 ভল্টৰ যেতিয়া যিহেতু ইয়াত 1.1 ভল্টৰ ৰিয়েকশ্যনটো হৈ আছিলে আৰু ইয়াত এক্সটাৰনেল ভল্টেজটো যেতিয়া লেছ দেন 1.1 আছিলে তেতিয়াহ'লেও ৰিয়েকশ্যনটো হৈ আছে কিন্তু যেতিয়া 1.1 ভল্টতকৈ বেছি হৈ গ'ল তেতিয়াতো ই ৰিয়েকশ্যনটো হ'ব নোৱাৰিব ন স্পণ্টেনিয়াছ ৰিয়েকশ্যনটো তেতিয়া নন স্পণ্টেনিয়াছ ৰিয়েকশ্যন হ'ব আৰু তেতিয়া সি এটা ইলেক্ট্ৰলাইটিক চেল হিচাপে বিহেভ কৰিব আৰু বুকৰ এইখিনি জেগাটো এইখিনি কথাই লিখা আছে যিখিনি মই বৰ্তমান ক'লোঁ ইয়াতে কেচেছকেইটা দিছে যেতিয়া লেছ দেন 1.1 ভল্ট থাকিব তেতিয়া কি হ'ব কাৰেণ্ট এফালে ফ্ল' হৈ আছে ইলেক্ট্ৰন এফালে গৈ আছে যেতিয়া তোমাৰ ইকুৱেল টু এক্সটাৰনেল ভল্টেজ ইজ ইকুৱেল টু 1.1 ভল্ট হ'ব তেতিয়া একো ফ্ল' হোৱা নাই জিৰ' আই ইকুৱেল টু জিৰ' তাৰমানে একো ফুৱাই নাই হ'ল ৰিয়েকশ্যনটো হোৱা নাই আৰু যেতিয়া তোমাৰ এক্সটাৰনেল ভল্টেজটো 1.1তকৈ বেছি হৈ যাব তেতিয়া উল্টা হ'ব এফালে চোৱা ইফালে কেনেকুৱা আছিলে কাৰেণ্টডাল এফালে আছিলে ইয়াত উল্টা চাইডে হৈ গ'ল গম পালা তো তেতিয়া তোমাৰ ৰিয়েকশ্যনটো এটা নন স্পণ্টেনিয়াছ ৰিয়েকশ্যনটো তেতিয়া হ'ব আৰু এইটো এটা ইলেক্ট্ৰলাইটিক চেল হিচাপে ই বিহেভ কৰিব হ'ল আৰু এতিয়া কেথড আৰু এনড এতিয়া অক্সিডেশ্যন ৰিয়েকশ্যনৰ কথাটো কওঁ ইয়াতে আছে অক্সিডেশ্যন ৰিয়েকশ্যনৰ ইয়াত গেলভেনিক চেল বুলি কোৱা যায় ইয়াত গেলভেনিক চেল ইলেক্ট্ৰলাইটিক চেল বা ডেনিয়েল চেল এই তিনিটা ইয়াৰ চিনোনিমছ হয় মানে একে নাম এইটো হৈ গ'ল আমাৰ ৰিয়েকশ্যনটো হ'ল এই ৰিয়েকশ্যনটোৰ হাফ ৰিয়েকশ্যন কি হ'ব কপাৰ 2+ৰ পৰা কপাৰ 2+ এ ইলেক্ট্ৰন একচেপ্ট কৰি কপাৰ হৈছে হ'ল
জিঙ্কে ইলেক্ট্রন লুজ করে পেলায় তোমার জিঙ্ক টু প্লাস হয়েছে। তো এটু এটু কি হল, এটু হয়েছে তোমার অক্সিডেশন, এটু অক্সিডেশন, এটু হয়েছে রিডাকশন। তো রিডাকশন হাফ রিয়াকশন, অক্সিডেশন হাফ রিয়াকশন। আর একটা কথা মনত রাখিবা, সেলসবিলাকত যোনটো ইলেক্ট্রোডত অক্সিডেশন হয় সেইটোক এনড বুলি কোৱা যায়, আৰু যোনটো রিডাকশন হয় সেইটোক ক্যাথড বুলি কোৱা যায়। ইয়াতে ইলেকট্রন লুজ কৰিছিলে হল, ইলেকট্রন লুজ কৰি ইলেকট্রনটো এফালে গুছি গ'ল, আৰু ইয়াতে অক্সিডেশন হৈছিলে। তো এডাল যিডাল ইলেকট্রোড হল ন তাক এনড বুলি কয়, আৰু ইয়াতে রিডাকশন হৈছে এইটো ইলেকট্রোডত, সো এইটো ক্যাথড বুলি কয় হল। সো এইটো একদম মনত ৰাখিবা, হৈ যাব এনড মানে অক্সিডেশন। য'ত অক্সিডেশন হ'ব ততে তোমাৰ তাকে এনড বুলি ক'ব। এইটো ইলেক্ট্রোলাইটিক সেলৰ ক্ষেত্ৰতো মিলে, কিন্তু এনড ও আৰু এ, এ আৰু ও মিলাবা, আৰু কেথড আৰু আৰু ৰিডাকশ্যন মিলাবা। কেথডত তোমাৰ কি হয়, ৰিডাকশ্যন হয় হ'ল। অক্সিডেশ্যন য'ত হৈছে সেইডালক এনড বুলি কয়, ৰিডাকশ্যন য'ত হৈছে তাক কেথড বুলি কয়। তে এই বস্তুখিনি আমি পঢ়িবলৈ চাওঁ। তে ৰিডাকশ্যন হাফ চেল হ'ল, অক্সিডেশ্যন হাফ চেল হ'ল হ'ল। তো হাফ চেলস আৰু ৰিডাক্স কাপল, এইটোৱে উই কেন কনষ্ট্ৰাক্ট। We can construct innumerable number of galvanic cells on a pattern of Daniell cells by taking combination of different half cells. এতিয়া ৰিয়েকশ্যনটো এনেকুৱা নহয় যে তুমি অকল কপাৰ আৰু জিংকৰ মাজতেহে হ'ব পাৰিব। এইটো ৰিয়েকশ্যন তোমাৰ বেলেগ আৰু যদি হাফ চেল দুটা যদি মিলাই দিওঁ, ৰিয়েকশ্যনৰ এটা এডাক এটা হাফ চেলত ৰিডাকশ্যন হ'ব লাগিব, এটা হাফ চেলত অক্সিডেশ্যন হ'ব লাগিব, তেতিয়া আমি তোমাৰ ডেনিয়েল চেলছ আমি কম্বাইন মানে পাব পাৰোঁ, কম্বাইনিং টু ডিফাৰেণ্ট হাফ চেলছ। ইচ হাফ চেলছ কনচিষ্ট অফ এ মেটেলিক ইলেক্ট্ৰন ডিপ ইন টু এন ইলেক্ট্ৰোলাইট। দ্য টু হাফ চেলছ আৰ কানেক্টেড বাই মেটেলিক ৱায়াৰ থ্ৰু আ ভল্ট মিটাৰ এণ্ড আ ছুইচ এক্সটাৰ্নেলি। দ্য ইলেক্ট্ৰোলাইটছ অফ টু হাফ চেলছ আৰ কানেক্টেড ইণ্টাৰনেলি থ্ৰু এ ছল্ট ব্ৰিজ এজ শ্ব'ন ইন ফিগাৰ 3.1। এইটো বুজি পাইছে, এইখিনি বিশেষ একো নাই। Sometimes both the electrodes dip in the same electrolyte solution and in such cases we do not require a salt bridge. ইয়াৰ ক্ষেত্ৰত আমি বেলেগ বেলেগকৈ দিছোঁ কাৰণে আমি salt bridgeটোৰ প্ৰয়োজন হৈছে, কিন্তু যদি আমি এটা এনেকৈ ধৰিলোঁ, এটা ডাঙৰ এটা বিকাৰ এটা ধৰি লোৱা, সেই দুয়োটা বিকাৰতে যদি আমি দিলোঁহেঁতেন তেতিয়াহ'লে আমাৰ salt bridgeটোৰ কাম নহ'লহেঁতেন ন। Sometimes both the electrodes dip in the same electrolyte. ইয়াত দুটা ইলেক্ট্ৰলাইট বেলেগ বেলেগ হয় কাৰণে আমি বেলেগ বেলেগকৈ ল'ব লগা হৈছে, কিন্তু যদি এনেকুৱা বেলেগ আৰু কেচেছ আছে য'ত দুইটা ইলেক্ট্ৰড তোমাৰ ছেইম হয়, মানে চৰি দুইটা ইলেক্ট্ৰলাইট তোমাৰ ছেইম হয় হয়, তেতিয়া একেটা ইলেক্ট্ৰলাইটত দিলে আমাৰ সল্ট ব্ৰিজৰ কনচেপ্টেই নাহে। তেতিয়া জাষ্ট দুটা ইলেক্ট্ৰড আমি একেটা ইলেক্ট্ৰলাইটত আমি ডিপ কৰি দিলেই হৈ যাব। At each electrode, electrolyte interface, their electrode electrolyte interface মানে কোনটো, এইটো হৈ গ'ল ইলেক্ট্ৰড, এইটো হৈ গ'ল ইলেক্ট্ৰলাইট, ইলেক্ট্ৰড ইলেক্ট্ৰলাইট ইণ্টাৰফেচ এইখিনি। এট ইচ ইলেক্ট্ৰড ইলেক্ট্ৰলাইট ইণ্টাৰফেচ দেয়াৰ ইজ আ টেণ্ডেঞ্চি অফ মেটেল আয়নছ ফ্ৰম দ্য চলিউশ্যন টু ডিপ'জিট ইন দ্য মেটেল ইলেক্ট্ৰড ট্ৰাইং টু মেক ইট পজিটিভলি চাৰ্জড। মানে ইয়াত পজিটিভলি চাৰ্জড আছে, ইয়াত মেটেলিক ফৰ্মত আছে, ইয়াৰ টেণ্ডেঞ্চি থাকিব এই মেটেল আয়নছবিলাকৰ, মেটেল আয়নছ ইন দ্য চলিউশ্যন টু ডিপ'জিট ইন দ্য মেটেল ইলেক্ট্ৰডছ। মানে ইয়াত তোমাৰ ডিপ'জিট হোৱাৰ টেণ্ডেঞ্চি থাকিব, আৰু ইয়াত যদি ইহঁত ডিপ'জিট হৈ যায় তেতিয়াহ'লে এই ইলেক্ট্ৰডটো যে সেই ইলেক্ট্ৰডটো এনেই নিউট্ৰেল আছিলে, এতিয়া পজিটিভলি চাৰ্জ হৈ যাব যদি ইয়াৰ পৰা তোমাৰ ইয়াত ডিপ'জিট হৈ যায়। তো ইয়াত এটা টেণ্ডেঞ্চি থাকে, ইয়াত সেইটো কথাই কোৱা গৈছে। এট দ্য ছেইম টাইম মেটেল আয়নছ metal atoms of the electrode have the tendency to go into the solution as ions and leave behind the electrons in the electrode trying to make it negatively charged hal etke electrode potential ki hoy the potential difference develops between the electrode and the electrolyte which is called as electrode potential electrode aru ইলেক্ট্ৰলাইটৰ মাজৰ যিটো ডিফাৰেঞ্চ পটেঞ্চিয়েল ডিফাৰেঞ্চটো আছে সেইটোক তোমাৰ ইলেক্ট্ৰড পটেঞ্চিয়েল বুলি কোৱা যায়। ৱেন দ্য কনচেনট্ৰেশ্যন অফ
all the species involved in a half cell is unity, then the electrode potential is known as standard electrode potential. Mane any to my electrode potential aru jodi gutekhini to my unity thake hol concentration kita jodi unity thake tete hole ta standard electrode potential boli kwa jay. According to IUPAC convention, standard reduction potentials are now called standard electrode potential. Mane jitu standard reduction potential asile standard electron potential ki hoy eta yat chwa etu reduction hol aru amar electrode hetu already tendency thake jo tumar yar pora yale jo hento tendency thake hol hento reduction ho tendency thake teneke yat oxidation ho tendency thake yat jitu kwa gosile to etu ya a jitu tendency to a jitu tendency to reduction hoy na hol ei reduction potential to तो ए रिडक्शन पोटेंशियल टुए आईयूपीएसी कन्वेंशनर आजिकाली इलेक्ट्रोड पोटेंशियल बुली कोआ जाय आरो जदि स्टैंडर्ड फॉर्म थके ते हाले स्टैंडर्ड इलेक्ट्रोड पोटेंशियल नहले इलेक्ट्रोड पोटेंशियल आरो याते की कोसे जे जत या जितु मते कोसिलो ऑक्सीडेशन जत होय हेतु एनोड होय आरो जत रिडक्शन होय हेतु कैथोड होय दस देयर एग्जिस्ट अ पोटेंशियल डिफरेंस बिटवीन टू इलेक्ट्रोड्स एज सून एज द स्विच इज इन एन On position, the electrons flow from negative electrode to positive electrode. The direction of current flow is opposite to that of electron flow. Hold. इतिहा जितिया reaction to reaction टा हुए थके जाता है तुम्हारे electron flow करे. Electron flow को obviously या different potential या form होगा. Hold. এটা তার এনেদৰে ডিফাইন পটেনশিয়েল থাকিব যে ইলেক্ট্ৰন ফ্লো কৰিব আৰু এটা পটেনশিয়েল ডিফাৰেন্স কি হয় সেইখিনি ক্লাছ টেনত মই অলৰেডি তোমালোকক লিখি দিছিলোঁ যে ক্লাছ টেনৰ কনচেপ্ট অলপ চাই ল'বা ইলেক্ট্ৰিচিটিৰ তো ডিফাইন পটেনশিয়েল হ'ব এতিয়া মেইনলি সেইটোৱে হ'ল যে ইয়াৰ যিটো পটেনশিয়েল ডিফাৰেন্স ক্ৰিয়েট হয় ন কেথড আৰু এনেদৰ মাজত কেথড আৰু এনেদৰ মাজত যিটো পটেনশিয়েল ডিফাৰেন্স ক্ৰিয়েট হয় সেইটোকে কি বুলি কোৱা যায় The potential difference between two electrodes of a galvanic cell is called cell potential. So, galvanic cell at thoka electrode aru duita electrode or major potential difference. Okay, cell potential bully kwa jay. And ituk EMF bully kwa jay cell electromagnetic force. Cell electromagnetic force ba cell potential ekita ekhi hoy aru hetu hogo tumar electrode duita major difference to. আৰু এইটো ই চেল ইকুৱেল টু ই ৰাইট মাইনাছ ই লেফ্ট ই ৰাইট মানে ই কেথড আৰু লেফ্ট মানে এনড ৰাইট লেফ্ট ৰাইটত আমাৰ আছিলে কেথড আছিলে ইয়াত আছিলে এনড আছিলে হ'ল ইয়াত বিকজ ইয়াত অক্সিডেশ্যন হৈছে কাৰণে এনড ৰিডাকশ্যন হৈছে কাৰণে কেথড তো ইয়াত ইলেক্ট্ৰড পটেঞ্চিয়েল ইন দ্য কেথড মাইনাছ ইলেক্ট্ৰড পটেঞ্চিয়েল অফ এনড হ'ল তো এইটোৱে হৈ গ'ল তোমাৰ ই এম এফ বুলি কোৱা যাব যিটো চেল পটেঞ্চিয়েল হৈ গ'ল সেইটো হৈ গ'ল এইটো ই চেল ই চেল ই ৰাইট মাইনাছ ই লেফ্ট মানে বা ই চেল ইকুৱেল টু ই কেথড মাইনাছ ই এনড তো চেল ৰিয়েকশ্যন এতিয়া চোৱা ইয়াত এটা বেলেগ এটা ৰিয়েকশ্যন দিছে না অথনি কপাৰৰ লগত তোমাৰ হেৰি আছিলে জিংকৰ আছিলে ইয়াত কপাৰৰ লগত তোমাৰ এইটো চিলভাৰ দিছে হ'ল চিলভাৰ আয়ন এই ক্ষেত্ৰটো চোৱা অথনি তোমাৰ কপাৰ টু প্লাছৰ পৰা কপাৰ ফৰ্ম হৈছিলে এতিয়া উল্টা হ'ল এতিয়া এনডত হৈছে এইটো এনডত আছে এইটো কেথডত আছে অথনি কপাৰটো কেথডত আছিল না এতিয়া উল্টা হৈ গ'ল ৰিয়েকশ্যনটো গম পাইছানে এইটো কিহৰ কাৰণে হৈছে ইয়াতে ইলেক্ট্ৰকেমিকেল ছিৰিজ আছে ইয়াত ক'ব কাৰ এছপেক্টত কোনে কাৰ এছপেক্টত কাৰ ৰিডাকশ্যন হ'ব কাৰ এছপেক্টত কাৰ অক্সিডেশ্যন হ'ব তো এই বস্তুখিনি পিছফালে পাবা ইয়াৰ ক্ষেত্ৰত এইটো ফৰ্ম হৈছে এইটো কপাৰ আৰু চিলভাৰৰ ক্ষেত্ৰত কিন্তু কপাৰ আৰু জিংকৰ ক্ষেত্ৰত জিংকৰ অক্সিডেশ্যন হৈছিলে কপাৰৰ ৰিডাকশ্যন হৈছিলে কপাৰ আৰু যেতিয়া আমি কপাৰ আৰু চিলভাৰ আনিলোঁ তেতিয়া কপাৰৰ অক্সিডেশ্যন হ'ল আৰু তোমাৰ চিলভাৰৰ ৰিডাকশ্যন হ'ল আৰু এই বস্তুটো এনেকৈ লিখা যায় এই যিটো চেলটো হয় ন এই গেলভেনিক চেলটো এইটো ফৰ্মত দিয়া যায় যোনটো বস্তু প্ৰথমতে অক্সিডেশ্যন হ'ব কপাৰৰ পৰা কপাৰ টু প্লাছ ফৰ্ম হৈছে আৰু এইফালে তোমাৰ চিলভাৰ আয়নৰ পৰা চিলভাৰ ফৰ্ম হৈছে আগতে আমাৰ কি হৈছিলে জিংকৰ পৰা তোমাৰ জিংক টু প্লাছ ফৰ্ম হৈছিলে আৰু কপাৰ টু প্লাছৰ পৰা তোমাৰ কপাৰ ফৰ্ম হৈছিলে হ'ল এইটো এই বস্তুটোকে যদি আমি ইয়াত লিখিবলৈ যাওঁ ইয়াত তোমাৰ হ'ব জিংক আগতে আছিলে জিংক চলিডত আছিলে হ'ল চলিড ফৰ্মত আছিলে মেটেলিক ফৰ্মত আছিলে জিংকৰ পৰা ফৰ্ম কি হ'ল জিংক টু প্লাছ ফৰ্ম হ'ল জিংকৰ পৰা জিংক টু প্লাছ ফৰ্ম হ'ল
এইটো মাজৰ এইটো গেপটো কি এইটো সল ব্ৰিজ মাজৰ এইটো গেপটো কি সল ব্ৰিজটো হ'ল কপাৰ টু প্লাছ আছিলে চৰি এইটো এক পাছত থাকিব দেই এক পাছত চাইডে লিখিব লাগিব কপাৰ টু প্লাছ আছিলে এক পাছত আছিলে হ'ল কপাৰ টু প্লাছৰ পৰা কি ফৰ্ম হ'ল কপাৰ ফৰ্ম হ'ল কপাৰ মেটেলিক ফৰ্ম তো এইটো আছিলে ইয়াৰ এই যিখিনি যিটো আমি গ্ৰেভনিছৰ কথা পাতি আছিলোঁ অথনিৰ পৰা সেইটো ইয়াৰ হৈ গ'ল তোমাৰ এইটো ৰিপ্ৰেজেণ্টেশ্যনটো ইয়াৰ ক্ষেত্ৰত এইটো ৰিপ্ৰেজেণ্টেশ্যন হ'ল এতিয়া ই ৰাইট মাইনাছ ই লেফ্ট মানে এইটো এইটোৱে এইটো কাঠত এইটো এনত আৰু অলৱেজ ৰিমেম্বৰ যিটো আমি ই লিখোঁ ন সদায় এতিয়া এতিয়া এটা বস্তু চোৱা এইটো ক্ষেত্ৰত এই ক্ষেত্ৰটোত চোৱা ই এবাৰ এই বস্তুটো দেখিছে ই চেল ইকুৱেল টু ই ৰাইট মাইনাছ ই লেফ্ট এইটো চোৱা মই ইয়াত এইটো লিখি দিছোঁ ই চেল ইকুৱেল টু দিছ তে এই ক্ষেত্ৰটোত কি হৈছিলনো এ জি প্লাছৰ পৰা এ জি বনিছিলে হ'ল এ জিটোতো তোমাৰ ৰিডাকশ্যন হৈছিলে ইয়াৰ ঠিকে আছে কিন্তু কপাৰটোতো অক্সিডেশ্যনহে হৈছিলে মানে কপাৰৰ পৰাহে কপাৰ টু প্লাছ ফৰ্ম হৈছিলে হ'লনে আমি এইটো কপাৰ টু প্লাছৰ পৰা কপাৰ কিয় লিখিছোঁ ৰিডাকশ্যনটো কিয় লিখিছোঁ সেইটোৱে কথাটো হ'ল মেইন কথাটো হ'ল যে সদায় তাৰ ৰিডাকশ্যন পটেঞ্চিয়েলটোহে লিখা যায় ইয়াৰ ৰিডাকশ্যন পটেঞ্চিয়েল ইয়াৰো ৰিডাকশ্যন পটেঞ্চিয়েল তো দুইটাৰ ৰিডাকশ্যন পটেঞ্চিয়েলটোহে আমি মাইনাছ কৰিম আৰু আই ইউ পি এছ চিটো ইয়াতে দিছিল ন আই ইউ পি এছ চি তোমাৰ কনভেনশ্যনত যে যিটো ৰিডাকশ্যন পটেঞ্চিয়েলটো ন সেই ৰিডাকশ্যন পটেঞ্চিয়েলটোহে তোমাৰ ইলেক্ট্ৰড পটেঞ্চিয়েল হিচাপে ধৰা যায় মানে ষ্টেণ্ডাৰ্ড ৰিডাকশ্যন পটেঞ্চিয়েল ইজ কনচিডাৰ্ড নাও ৱে ডেইজ এজ ষ্টেণ্ডাৰ্ড ইলেক্ট্ৰড পটেঞ্চিয়েল আমি অক্সিডেশ্যন পটেঞ্চিয়েলো ধৰিব পাৰোঁ কোনো প্ৰব্লেম নাই খালি ধৰিলে এটাৰ বোলে অক্সিডেশ্যন পটেঞ্চিয়েল ধৰিছোঁ এটাৰ বোলে ৰিডাকশ্যন পটেঞ্চিয়েল ধৰিছোঁ নহ'ব ধৰিলে দুইটাৰ ৰিডাকশ্যন পটেঞ্চিয়েল ধৰা বা দুইটাৰ অক্সিডেশ্যন পটেঞ্চিয়েল ধৰা ইলেক্ট্ৰলাইট এতিয়া ৰিডাকশ্যন পটেঞ্চিয়েল অক্সিডেশ্যন পটেঞ্চিয়েল অফ ফট দিছ ইলেক্ট্ৰলাইট আৰু কি কয় ইলেক্ট্ৰডৰ মাজৰ হ'ল এতিয়া তুমি ইয়াতে দুইটা হৈ আছে ইয়াত অক্সিডেশ্যন পটেঞ্চিয়েলো থাকিব ৰিডাকশ্যন পটেঞ্চিয়েলো থাকিব এইটোৰে হ'ল আৰু অক্সিডেশ্যন পটেঞ্চিয়েল ইজ মাইনাছ অফ ৰিডাকশ্যন পটেঞ্চিয়েলছ মানে তোমাৰ যদি কিবা এটা অক্সিডেশ্যন পটেঞ্চিয়েলৰ ভেলুটো যদি তুমি পালা অক্সিডেশ্যন পটেঞ্চিয়েল বা ভেলু এটা ছাপোজ এক্স পালা তাৰ ৰিডাকশ্যন পটেঞ্চিয়েলটো কি হ'ব ৰিডাকশ্যন পটেঞ্চিয়েলটো ইজ ইকুৱেল টু মাইনাছ অফ এক্স হ'লে সেইটো হ'লে উল্টা হয় অক্সিডেশ্যন পটেঞ্চিয়েল ৰিডাকশ্যন পটেঞ্চিয়েলছৰ উল্টা হয় হ'ল তো ইয়াতে এইটো যে কথাখিনি যে কৈছিলা যে ইয়াতে হেৰিও হৈ আছে ইয়াৰো টেণ্ডেঞ্চি আছে কপাৰ মানে ইলেক্ট্ৰলাইটটোৰ পৰা তোমাৰ ইলেক্ট্ৰলৈ যোৱাৰ টেণ্ডেঞ্চি থাকিব আৰু ইয়াক পজিটিভলি চাৰ্জ বনোৱাৰ টেণ্ডেঞ্চি থাকিব আৰু ইয়াৰো টেণ্ডেঞ্চি থাকিব ইলেক্ট্ৰনটো ইয়াতে এৰি পেলাই ইয়ালৈ গুচি অহাৰ হয়নে ইয়াত মানে অক্সিডেশ্যন হোৱাৰ টেণ্ডেঞ্চি থাকিব ৰিডাকশ্যন হোৱাৰ টেণ্ডেঞ্চি থাকিব তো ইয়াতে দুইটা পটেঞ্চিয়েল পাবা ইলেক্ট্ৰড পটেঞ্চিয়েলো পাবা চৰি ৰিডাকশ্যন পটেঞ্চিয়েলো পাবা অক্সিডেশ্যন পটেঞ্চিয়েলো পাবা হ'ল আৰু ৰিডাকশ্যন পটেঞ্চিয়েল অক্সিডেশ্যন পটেঞ্চিয়েল দুইটা একেই হয় খালি চাইন দুটা বেলেগ বেলেগ হয় গম পাইছানে সেইকাৰণে আমি ইয়াতে ষ্টেণ্ডাৰ্ড সেইকাৰণে ইলেক্ট্ৰড পটেঞ্চিয়েলটো তুমি অক্সিডেশ্যন পটেঞ্চিয়েল হিচাপে ধৰিব পাৰিলোহেঁতেন ইয়াৰে কিন্তু আমি ৰিডাকশ্যন পটেঞ্চিয়েল হিচাপে ধৰিছোঁ আই ইউ পি এচ চি তোমাৰ ইয়াতে কনভেনশ্যনৰ মতে গম পাইছা তো সেইকাৰণে ধৰিলে দুইটা ই চেল মানে তোমাৰ অক্সিডেশ্যন পটেঞ্চিয়েলো অক্সিডেশ্যন পটেঞ্চিয়েল মাইনাছ অক্সিডেশ্যন পটেঞ্চিয়েল অফ দিছ অক্সিডেশ্যন পটেঞ্চিয়েল অফ দিছ হ'ল বা ৰিডাকশ্যন পটেঞ্চিয়েল অফ দিছ মাইনাছ ৰিডাকশ্যন পটেঞ্চিয়েল অফ দিছ দুইটা ধৰিলে দুইটা ৰিডাকশ্যন ধৰিলে দুইটা অক্সিডেশ্যন খালি যেতিয়া অক্সিডেশ্যন ৰিডাকশ্যন পটেঞ্চিয়েল ধৰিলেতো কিবা এটা চাইনটোৰ পৰা কিবা এটা পালা খালি অক্সিডেশ্যন পটেঞ্চিয়েল যদি ধৰা ন চাইনটো উল্টা পাবা ইয়াৰ উল্টা চাইন পাবা ই চেলত যদি তুমি ছাপ'জ এক্স পাইছা ইয়াৰ অক্সিডেশ্যন পটেঞ্চিয়েল ধৰিলে মাইনাছ এক্স পাবা গম পাইছানে কিন্তু ষ্টেণ্ডাৰ্ড হিচাপে যিহেতু আমি ৰিডাকশ্যন পটেঞ্চিয়েল ধৰোঁ ৰিডাকশ্যন পটেঞ্চিয়েলটো হিচাপে যিহেতু ষ্টেণ্ডাৰ্ড হিচাপে ধৰিছোঁ আমি সেইকাৰণে আমি সদায় ৰিডাকশ্যন পটেঞ্চিয়েলটো ইয়াত লিখিব লাগিব হ'ল এই বস্তুখিনি যেতিয়া এক্সাম্পল কৰিম তেতিয়া ভালকৈ ক্লিয়াৰ হৈ যাব চ' নেক্সট টপিকটো আছে মেজাৰমেণ্ট অফ ইলেক্ট্ৰড পটেঞ্চিয়েল তো এইখিনি পিছৰ ভিডিঅ'ত মই দেখুৱাম তো আজিৰ কাৰণে ইমানখিনিয়ে তো আজি আমি পঢ়িলোঁ ইলেক্ট্ৰকেমিষ্ট্ৰি কি হয় ইলেক্ট্ৰকেমিষ্ট্ৰি ইলেক্ট্ৰলাইটিক চেলছ গেলভেনিক চেলছ কি হয় য'ত এটাটো কেমিকেল এনাৰ্জিটো ইলেক্ট্ৰিকেল এনাৰ্জিলৈ কনভাৰ্ট কৰা যায় এটাত ইলেক্ট্ৰিকেল এনাৰ্জিটো কেমিকেল এনাৰ্জিলৈ কনভাৰ্ট কৰা যায় তাৰপিছত ইলেক্ট্ৰকেমিকেল চেলছ 1.1 ভল্টৰ তলত হ'লে সমান হ'লে বা বেছি হ'লে কি হ'ব এইখিনি তাৰপিছত ইৰিডাকশ্যন হাফ চেলছ এনডটো এনক কোনটো ইলেক্ট্ৰড এনড বুলি কোৱা যায় কোনটো কেথড বুলি কোৱা যায় হয় তাৰপিছত এতিয়া ৰিডাকশ্যন ইলেক্ট্ৰড পটেঞ্চিয়েল কি হয় ইলেক্ট্ৰড পটেঞ্চিয়েল কি হয় ষ্টেণ্ডাৰ্ড ইলেক্ট্ৰড পটেঞ্চিয়েল কি হয় ৰিডাকশ্যন পটেঞ্চিয়েল কি হয়
বা দুইটাৰ ডিফাৰেঞ্চটোক ছেল্ফ পটেনচিয়েল বুলি কোৱা যায়, হয়? আৰু এইটো ৰিপ্ৰেজেণ্টেশ্যনটো আমি শিকিলোঁ কেনেকৈ ৰিপ্ৰেজেণ্ট কৰা যায় এটা তোমাৰ চেলক, ইলেক্ট্ৰলাইটিক চেলক। তো এইটো ৰিপ্ৰেজেণ্টেশ্যনটো আজিলৈকে ইমানখিনিয়ে।